আজি মই আপোনালোকক জনাম কেনেকৈ পেটিএমৰ পৰা মাত্ৰ 100 টকা খৰচ কৰি 500 টকাৰ বস্তু অৰ্ডাৰ কৰিব পাৰিব আৰু যদি ভাবে এটকাও পকেটৰ পৰা নোযোৱাকৈ ফ্ৰী অৰ্ডাৰ কেনেকৈ কৰিব তাৰো উপায় দিম। দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই চিত্ৰঞ্জনে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ ডিজিটেল সহায় ইউটিউব চেনেললৈ। যদি আপুনি এতিয়াও আমাৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে তলৰ ৰঙা ৰঙৰ ছাবস্ক্ৰাইব অপশ্যনটো ক্লিক কৰি দিয়ক, লগতে বেল অপশ্যনটো দবাই দিব। পোনপ্ৰথমে আপোনালোকৰ মোবাইলত থকা গুগল প্লে ষ্টৰত গৈ পেটিএম মল নামৰ এপ্লিকেশ্যনটো ইনষ্টলেশ্যন কৰি ল'ব। মোৰ মোবাইলত অলৰেডি ইনষ্টলেশ্যন হৈ আছে। মই গতিকে পেটিএম মল এপ্লিকেশ্যনটো অপেন কৰিছোঁ। অপেন হৈ আছে। পেটিএমে বহুত অফাৰ দি থাকে, যি নেকি মই আপোনালোকক আগৰ এটা ভিডিঅ'ত উল্লেখ কৰিছিলোঁ যে পেটিএমৰ যোগেদি আপোনালোকে যদি ফ্লাইটৰ টিকেট বুক কৰে, ফ্লাইটৰ টিকেটত বহুত কেছবেক পোৱা যায়। ভিডিঅ'টো অকণমান দীঘল হ'ব পাৰে। আপুনি যদি সঁচাকৈ ভাবিছে যে অৰ্ডাৰ কৰিম কেনেকৈ ফ্ৰীতে, ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব। কোনো অকণমানো যদি মিছ কৰে তেতিয়াহ'লে আপুনি বুজি পোৱাত অসুবিধা হ'ব পাৰে। এতিয়া চাওক, ৱেলকাম শ্বপিং অফাৰ্ছ বুলি এটা টেব আছে আৰু এই টেবটোৰ তলতে আপুনি দেখিবলৈ পাইছে ইয়ৰ ফাৰ্ষ্ট অৰ্ডাৰ ইজ ফ্ৰী আৰু ছেকেণ্ড হৈছে ফাৰ্ষ্ট 200 কেছবেক। এতিয়া চাওক, যিটো ফাৰ্ষ্ট অফাৰ হয় ফাৰ্ষ্ট টাইম লাকি, এই অফাৰটো ইউজ কৰি আপুনি 200 ৰুপিজলৈকে কেছবেক পাব, যাৰ কাৰণে কোনো ধৰণৰ প্ৰাইচ ৰেষ্ট্ৰিকশ্যন নাই। অৰ্থাৎ আপুনি যদি 200 টকাৰ বস্তু ক্ৰয় কৰিব বিচাৰে আৰু এই কুপনটো ইউজ কৰে তেতিয়াহ'লে আপুনি 200 টকাৰ বস্তুটো কমপ্লিটলি ফ্ৰীত পাই যাব। আৰু ছেকেণ্ড অফাৰটো হৈছে once in a month। এই অফাৰটো যদি আপুনি ইউজ কৰে ইয়াৰ বাবে আপুনি 300 টকাৰ এটা বস্তু কিনিব লাগিব আৰু এই 300 টকাৰ বস্তুটো কিনাৰ ফলত আপুনি 200 টকাৰ কেছবেক পাব। অৰ্থাৎ মাত্ৰ 100 টকা দি আপুনি 300 টকাৰ বস্তুটো পাব। এতিয়া চাওঁ আহক কেনেকৈ আমি দুয়োটা অফাৰ এটা একাউণ্টতে ইউজ কৰিম। বলক আমি এতিয়া প্ৰডাক্ট চিলেকশ্যন কৰি লওঁ। তাৰ বাবে আপুনি ফাৰ্ষ্ট অৰ্ডাৰ ফ্ৰী ছাইডত থকা ভিউ অলপ ক্লিক কৰি দিয়ক। এখন প্ৰকাণ্ড লিষ্ট পাব। এই লিষ্টৰ পৰা আপোনাৰ যি মন যায় তাকে পাৰচেছ কৰিব পাৰিব। এটা গুৰুত্বপূৰ্ণ কথা মই আপোনালোকক জনাই থওঁ যে পেটিএম মলৰ যিটো ফাৰ্ষ্ট টাইম লাকি অফাৰ হয়, এই অফাৰটো কেৱল নতুন গ্ৰাহকসকলৰ বাবেহে, যি নেকি আজিলৈকে কোনো ধৰণৰ বস্তু পেটিএমৰ পৰা পাৰচেছ কৰা নাই। গতিকে আপুনি যদি পেটিএমৰ পৰা অলৰেডি কিবা পাৰচেছ কৰিছে তেতিয়াহ'লে এই অফাৰটো ল'বৰ কাৰণে আপুনি আপোনাৰ যিকোনো এটা নতুন নাম্বাৰৰ একাউণ্ট এটা খুলি লওক। তেতিয়া আপুনি এই দুয়োটা অফাৰ সমানে ইউজ কৰিব পাৰিব। হয়, ইয়াত আপোনালোকে দেখিবলৈ পাইছে এই প্ৰডাক্টটোৰ কোনো ধৰণৰ শ্বিপিং চাৰ্জ নাই। গতিকে যদি মই এই প্ৰডাক্টটো পাৰচেছ কৰোঁ 199ত মই 199 কেছবেক পাম। গতিকে প্ৰডাক্টটো হৈ পৰিল ফ্ৰী। ঠিক তেনেকৈ আমি ছেকেণ্ড প্ৰডাক্টটো বিচাৰোঁ। ছেকেণ্ড প্ৰডাক্টটোৰ প্ৰাইচ আমি 300 টকাৰ ওপৰৰ বিচাৰিব লাগিব, তেতিয়াহে আমি 200 টকাৰ কেছবেক পাম। দুইটা প্ৰডাক্টৰ প্ৰাইচ হৈছে 519 আৰু ইয়াৰ বাবে পেটিএমৰ ফালৰ পৰা মই 399 ৰুপিজ কেছবেক পাম। গতিকে দুইটা প্ৰডাক্ট মিলি মাত্ৰ 100 টকা মই পে' কৰিলে হ'ব। অৰ্থাৎ 100 টকাত এডাল হেডফোন আৰু এডাল চেলফি ষ্টিক। আৰু এটা অফাৰ আপোনালোকক মই বোনাছ হিচাপে দিছোঁ, সেইটো হৈছে পেটিএমৰ নতুন গ্ৰাহকসকলৰ বাবে মল 100 বুলি এটা কুপন আছে, য'ত নেকি আপোনালোকে যিকোনো প্ৰডাক্টত 100 ৰুপিজ কেছবেক পাব। ইয়াৰ বাবে মই এখন ৱাল ষ্টিকাৰ চিলেক্ট কৰিছোঁ, যাৰ প্ৰাইচ হৈছে 149। ইয়াৰ ফাইনেল এমাউণ্ট হৈ পৰিব 49 ৰুপিজ। গতিকে মই 49 ৰুপিজত যদি এটা ৱাল ষ্টিকাৰ পাওঁ মোৰ কাৰণে কোনো প্ৰব্লেম নাই। গতিকে মই তিনিওটা প্ৰডাক্ট একেলগে অৰ্ডাৰ কৰিম। এবাৰ চেক কৰি ল'ব যাতে তিনিওটা প্ৰডাক্টৰ এগেইনষ্টে আপোনাৰ যিকেইটা কুপন থাকে মল 100, ফাৰ্ষ্ট টাইম লাকি, once in a month, গোটেইকেইটা কুপন যাতে লাগি থাকে, তেতিয়াহে আপুনি কেছবেকটো পাব। এতিয়া আমি চেক আউট কৰি দিওঁ। চেক আউট কৰি আমি পে'মেণ্ট কৰি দিম।
পেমেন্ট কৰিবৰ কাৰণে আপুনি আপোনাৰ ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড আৰু UPI ইউজ কৰিব পাৰে। মই মোৰ UPI ইউজ কৰিছো আৰু UPI ইউজ কৰি মই পেমেন্টটো কৰি দিছো। আৰু সাকসেস হোৱাৰ পিছত আপুনি দেখিবলৈ পাইছে মোৰ 499 रुपीजৰ কেশবেক শো কৰি আছে আৰু এই কেশবেকটো যেতিয়াই মোৰ এই অৰ্ডাৰটা শিপ হ'ব তেতিয়া মোৰ Paytm একাউণ্টলৈ আহি যাব। এতিয়া আপোনালোকে দেখা পালে মই 668 रुपीजৰ অৰ্ডাৰ কৰি কেনেকৈ 499 रुपीजৰ কেশবেক পালো। মাত্ৰ 168 रुपीजত মই তিনিটা প্ৰডাক্ট পালো Paytmৰ ফালৰ পৰা। আপোনালোকেও এই সুবিধাটো লওক। এনেকুৱা ধৰণৰ সকলোবোৰ ভিডিও আপুনি পোনপ্ৰথমে পাবৰ বাবে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাগিব। এতিয়াও যদি আপুনি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়া হলে এই ডিজিটেল সহায় নামৰ সিম্বলটোত ক্লিক কৰক আৰু সাবস্ক্ৰাইব কৰি লওক। ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব আৰু কিবা সুধিব লগা থাকিলে তলত কমেন্ট সেকশনত কমেন্ট কৰিব আৰু সকলো বন্ধুৰ লগত ভিডিওটো শ্বেয়াৰ কৰিব। ধন্যবাদ।